হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ চয়াবিন কাটলেটৰ এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ। চয়াবিনৰ চব্জিখন খাই আমনি লাগিলে আপোনালোকে কেতিয়াবা চয়াবিনৰ এইদৰে কাটলেট বনাই খাই চাব পাৰে। চয়াবিনেৰে বনোৱা এই কাটলেটটো খাবলৈ খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পাব। চয়াবিনৰ কাটলেট বনাবলৈ মই ব্যৱহাৰ কৰা বস্তুখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে চচপেন এটাত চয়াবিনখিনি সিজাবলৈ 2 কাপ পানী উতলিব দিছোঁ। পানীখিনিত অলপ নিমখ দি লৈছোঁ। এতিয়া ইয়াতে সয়াবিন 1 কাপ দি ললোঁ। ইয়াতে মই 10 টকীয়া সয়াবিন এটা পেকেট ব্যৱহাৰ কৰিছোঁ। এই সয়াবিনখিনি 5 মিনিটমান উতলিব দিম। 5 মিনিটমান পিছত সয়াবিনখিনি সিজি গৈছে। গেছটো অফ কৰি দিলোঁ। এয়া সিজাই লোৱা সয়াবিনখিনি গৰম পানীৰ পৰা বাটি এটাত উঠাই লৈছোঁ। এতিয়া ইয়াতে অলপ বেছি পৰিমাণত ঠাণ্ডা পানী দি লৈছোঁ। ঠাণ্ডা পানীৰে সয়াবিনখিনি ভালদৰে ধুই ল'ম। ধুই লোৱাৰ পিছত সয়াবিনখিনি পানীখিনি চেপি বাটি এটাত লৈ লৈছোঁ। এইদৰে সয়াবিনখিনি ঠাণ্ডা পানীৰে দুবাৰমান ধুই পানীখিনি চেপি ল'ব লাগিব। সয়াবিনখিনি চেপি লওঁতে মন কৰিব যাতে পানীখিনি ভালদৰে ওলাই যায়। সয়াবিনৰ পানীখিনি ভালদৰে চেপি লোৱাৰ পিছত এয়া এটা মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ লৈছোঁ। ইয়াতে সয়াবিনখিনি দি ল'লোঁ। এইখিনি এবাৰ মিহিকৈ গ্ৰাইণ্ড কৰি ল'ম। এয়া চাওক সয়াবিনখিনি মিহিকৈ গুড়ি কৰি ল'লোঁ। এতিয়া সয়াবিনখিনি ভাজি ল'ম। কেৰাহী এটাত 4 চামুচমান ৰিফাইন তেল গৰম হ'ব দিছোঁ। তেলখিনি গৰম হোৱাত এটা মিহিকৈ কাটি লোৱা ডাঙৰ পিঁয়াজ দি ল'লোঁ। এইখিনি এবাৰ লৰাই দিছোঁ। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু এয়া আধা চামুচ আদা নহৰু পেষ্ট দি লৈছোঁ। এতিয়া এইখিনি 1-2 মিনিটমান কেঁচা গোন্ধটো যোৱালৈ ভাজি ল'ম। 2 মিনিটমান ভাজি লোৱাৰ পিছত এয়া আধা চামুচ হালধি দিছোঁ। জালুকৰ গুড়ি 1 চামুচৰ 3/4 এভাগ দি ল'লোঁ। আৰু জলকীয়া গুড়ি আধা চামুচ দিছোঁ। আৰু লগতে আধা চামুচ ধনিয়া গুড়ি দি দিলোঁ। মছলাখিনি দি এবাৰ মিলাই দিছোঁ। এয়া কেইটামান মিহিকৈ কাটি লোৱা নৰসিংহ পাত দিছোঁ। আপোনালোকে ইয়াতে নৰসিংহ পাতৰ ঠাইত ধনিয়া পাত অলপ দিবও পাৰে। এতিয়া এয়া গুড়ি কৰি লোৱা সয়াবিনখিনি দি ল'লোঁ। সয়াবিনখিনি 2 মিনিটমান মছলাখিনিৰ লগত ভালদৰে মিক্স কৰি ভাজি ল'ম। আপোনালোকে ইয়াতে নিজে ভাল পোৱা যিকোনো মছলা দিব পাৰে আৰু জ্বলা বেছি খালে কেঁচা জলকীয়া অলপ দি ল'বও পাৰে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। সয়াবিনখিনি ভাজি লোৱাৰ পিছত নিমখ আধা চামুচমান দি লৈছোঁ। নিমখখিনি এবাৰ ভালদৰে মিলাই দিছোঁ। এতিয়া ইয়াতে 2টা মিডিয়াম সাইজৰ সিজাই লোৱা আলু দি ল'লোঁ। এই আলুখিনি মই মিহিকৈ অলপ পিটিকি লৈছিলোঁ। এয়া আধা চামুচ গৰম মছলা দিলোঁ আৰু লগতে আধা চামুচ চাট মছলা দি ল'লোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি আৰু 1 মিনিটমান ভাজি ল'ম। এয়া 1 মিনিটমান পিছত আমাৰ সয়াবিনৰ মছলাখিনি ভজা হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। এইখিনি অলপ ঠাণ্ডা হ'বলৈ দিম। এয়া সয়াবিনৰ মিক্সাৰখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া মই কাটলেটখিনি শ্বেপ দি ল'ম। অলপ সয়াবিনৰ মিক্সাৰ লৈ হাতেৰে মুঠি মাৰি আগতে অলপ লাৰু বনাই লৈছোঁ। এতিয়া দুহাতেৰে অলপ ঘূৰাই চেপেটা কৰি লৈছোঁ। এই কাটলেটটো মই হাৰ্ট শ্বেপ দি ল'ম। আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ কাটলেটখিনি শ্বেপ দি ল'ব পাৰে। গোলকৈ শ্বেপ দিব পাৰে নাইবা অভেল শ্বেপ দি ল'বও পাৰে। এয়া চাওক কাটলেটটো মই এনেকৈ হাৰ্টৰ শ্বেপ দি ল'লোঁ। এতিয়া কাটলেটখিনি লেটিয়াই ল'বলৈ এটা কণী বাটিত লৈ লৈছোঁ। ইয়াতে অকণমান নিমখ দি ল'লোঁ। কণীটো ভালদৰে এবাৰ ফেটি ল'ম। আপোনালোকে যদি ইয়াতে কণী ব্যৱহাৰ কৰিব নিবিচাৰে তেতিয়া 2 চামুচ ময়দা অলপ পানীত ভালদৰে মিক্স কৰি বেটাৰ এটা বনাই ল'ব পাৰে। কণীটো ফেটি ল'লে যেনেকুৱা হয় ময়দাৰ বেটাৰটো তেনেকুৱা পাতল কৰি বনাই ল'ব লাগিব। এয়া ফেটি লোৱা কণীটো লৈছোঁ আৰু এয়া অলপ ব্ৰেডৰ গুড়ি লৈছোঁ। এতিয়া এটা কাটলেট প্ৰথমতে কণীখিনিত দি ল'লোঁ। কাটলেটটো কণীখিনিত ভালদৰে এবাৰ লেটিয়াই দিছোঁ। কণীত লেটিয়াই লোৱাৰ লগে লগে কাটলেটটো ব্ৰেডৰ গুড়িখিনিত দি ল'লোঁ। ব্ৰেডৰ গুড়িখিনি কাটলেটটোত ভালদৰে লাগি ধৰাকৈ আকৌ এবাৰ লেটিয়াই দিছোঁ। এয়া চাওক কাটলেটটোৰ চাৰিওফালে ব্ৰেডৰ গুড়িখিনি ধুনীয়াকৈ লাগি ধৰিছে। এনেকৈ গোটেইখিনি কাটলেট শ্বেপ দি ল'ম। কাটলেটখিনি ভাজিবলৈ এইফালে পেন এখনত ৰিফাইন তেল গৰম হ'ব দিছোঁ। তেলখিনি গৰম হোৱাত গেছৰ ফ্লেমটো অলপ কমাই দিছোঁ। এতিয়া কেইটামান কাটলেট তেলখিনি দি ল'লোঁ। তেলখিনি অলপ ঠাণ্ডা হোৱাৰ পিছতহে কাটলেটকেইটা তেলত দিব লাগে। গৰম হৈ থাকোঁতে কাটলেটকেইটা তেলত দি ল'লে লগে লগে ৰঙা পৰি যাব। এতিয়া কাটলেটকেইটা এটা ফাল 2 মিনিটমান ভাজিব দিম। কাটলেটকেইটা লগে লগে হেতাৰে চুব নালাগে, নহ'লে কাটলেটকেইটা ভাঙি যাব পাৰে। 2 মিনিটমান পিছত কাটলেটকেইটা আনটো ফালে উলটাই দিছোঁ। কাটলেটখিনি দেখিছেনে অলপ ৰঙচুৱা হৈ আহিছে। এইদৰে কাটলেটকেইটা দুটা ফালে মাজে মাজে উলটাই 5-6 মিনিটমান কম জুইত ভাজি ল'ম।
5-6 মিনিট পিছত আমাৰ কাটলেটখিনি ভজা হৈ গৈছে। এয়া চাওক কাটলেটটো ধুনীয়া ৰঙচুৱা হৈ আহিছে। এটা কাটলেট মই ওচৰৰ পৰা দেখুৱাই দিছোঁ। এনেকৈ গোটেইখিনি কাটলেট ভাজি ল'ম। কাটলেটখিনি মই ভাজি ল'লোঁ। চয়াবিনৰ এই কাটলেটটো ওপৰটো খুব ধুনীয়া মচমচীয়া হয় আৰু গৰমে গৰমে চচ বা চাটনিৰ লগত খাবলৈ খুব মজা লাগে। আপোনালোকে যদি আগতে বনোৱা নাই এই চয়াবিনৰ কাটলেটটো এবাৰ ট্ৰাই কৰি চাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।